Hello, মই দ্বিতীয়টো ব্লগত আপোনালোকক স্বাগতম। যোৱাটো ব্লগত আপোনালকে গম পালে যে মই চাংলাংত আছিলোঁ এমা ধৰি আৰু ইয়াতে অৰুণাচল ৰং মহোৎসৱৰ কাৰণে 10খন নাটকৰ ভিতৰত ইয়াৰে এখন বনাই থকা হৈছিল ৰিলিটিৰ ডাইৰেকচনত আৰু মই ইয়াত মিউজিক আৰু সাউণ্ড ডিজাইন মই কৰি আছিলোঁ। আমাৰ সেই প্ৰডাকশ্যনটো কালি শেষ হ'ল আৰু বস্তুবোৰ এতিয়া সামৰি আমি ওলাব লাগিব নতুন এটা প্ৰডাকশ্যনলৈ। তো সকলোৰে চকুবোৰ হেমেকিছে কাৰণ 32 দিন আচলতে 32 দিন আমি একেলগে আছিলোঁ। আমি 60জন মানুহ একেলগে আছিলোঁ, একেলগে খাইছিলোঁ, একেলগে সময় কটোৱা গোটেইখিনি, কিন্তু একো নাই, আকৌ লগ পামেই আমি নৱেম্বৰত। কিন্তু এই আকৌ এই ঠাইখিনিলৈ ঘূৰি আহিম নে নাই জীৱনত এইটো এটা বৰ ডাঙৰ প্ৰশ্নবোধক, কিন্তু একো নাই। শেষত সকলো গ'ল, মোৰ গাড়ী অহা নাছিল, মই ৰৈ আছিলোঁ আৰু সেয়ে ভাবিলোঁ কি ঘৰটোকে অকণমান দেখাওঁ, কাৰণ সকলোবিলাক গুচি যোৱাৰ পিছত কিমান খালী লাগে ইয়াতে 60-70জন লোক একেলগে থকাৰ পিছত। এতিয়া ঠাইখিনিও হয়তো একেবাৰে মানে খালীয়ে হৈ যাব আৰু গোটেই। আৰু এইটো আছিল আমাৰ ৰিহাৰ্চেল স্পেচ। তাৰপাছতে নিউৱা আহিল মোক নিবৰ কাৰণে আৰু আমাৰ মোৰ ষ্টুডেণ্ট 3জনো আহিলে, সিহঁতে মোক বাইক। তাৰপিছত মই ওলাই গ'লোঁ নামচাইৰ কাৰণে। আমাৰ অলৰেডি এটা টীম ইটানগৰ গুচি গ'ল আৰু নিউৱা ইহঁতে যিহেতু অৰুণাচল ৰং মহোৎসৱৰ ডকুমেণ্টেশ্যনৰ গোটেই কামখিনি কৰি আছে, ডকুমেণ্টেৰী কামবিলাক কৰি আছে, তো সি ভাবিলে যে দুটামান ড্ৰোন শ্বট লৈ থওঁ। তো সি ল'লে, নিজৰ কামখিনি বৰ ধুনীয়াকৈ কৰে সি আচলতে। আৰু তাৰপিছতে আচলতে মই পালোঁহি গল্ডেন পাগোডা নামচাই। আৰু ইয়াতে লগ পালোঁ মোৰ নামচাইৰ বহুতকেইজন বন্ধুৰ ভিতৰত হবাতকৈ আৰু এজন ভাল লগা বন্ধু কাংচা, আৰু সি মোক জোকাবলৈ আৰম্ভ কৰিলে কাৰণ মই ব্লগ ষ্টাৰ্ট কৰিছোঁ যিহেতু। আৰু তাৰপিছতে এই ঠাইখিনিতে আমাৰ ৰিহাৰ্চেল হ'ব আৰু যিহেতু মই গল্ডেন পাগোডাতে থাকিম আজি 4 দিন ধৰি তেওঁলোকৰ গেষ্ট হাউচত, তো আজি তেওঁলোকে মোৰ বাবে এটা ৰান থ্ৰু কৰিলে, দেখুৱালে মোক গোটেই তেওঁলোকে কেনেধৰণে ডেৰা কৰি আছে। আৰু এয়া হৈছে সৰাথন দা, তেওঁ এইবছৰ সংগীত নাটক একাডেমি বঁটাও পাইছে। তেওঁ বহুত বেছি ডেডিকেটেড হয় নিজৰ কালচাৰটোক আচলতে ৰিপ্ৰেজেণ্ট কৰাৰ ক্ষেত্ৰত বা সকলো ক্ষেত্ৰতে। আৰু এই ফৰ্মটো হৈছে পুং, যিটো টাই খামতিসকলৰ এটা নিজৰ থিয়েটাৰ এটা ফৰ্ম হয়। আৰু ইয়াকে তেওঁলোকে ষ্টেজলৈ এতিয়া আনিছে, ষ্টেজত কৰিবৰ কাৰণে তেওঁলোকে নিজেই গোটেইখিনি সজাইছে। আৰু ইয়াতে তেওঁলোকৰ ট্ৰেডিশ্যনেল আৰু কণ্টেম্পৰেৰী মিউজিকৰ কাৰণে মোক আচলতে মাতিলে। আৰু যিহেতু অলৰেডি মোৰ কেইবাটাও প্ৰডাকশ্যনত সোমাইছোঁ অৰুণাচল ৰং মহোৎসৱৰ, তো সেইকাৰণে 4 দিনৰ কাৰণে মই আহিব পাৰিলোঁ, পাছত আকৌ আহিম। তো চাওক, তেওঁলোক মাৰ্চেল আৰ্টত ইমান বেছি এক্সপাৰ্ট, আমি 2 বছৰ ধৰি একেলগে কাম কৰি আছোঁ টাই খামতি হেৰিটেজ ছ'চাইটিৰ লগত। তো আজিলৈ ব্লগটো ইমানেই, অতি সোনকালে আকৌ নতুন ব্লগ এটাত আপোনালোকক লগ পাম। ধন্যবাদ।